হাই বন্ধুসকল নিশ্চয় সকলোৰে ভাল মই ৰাতুল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল টেকবয় আছাম বন্ধুসকল আজিৰ ভিডিঅ'ত মই আপোনালোকক এনেকুৱা এটা পদ্ধতি ক'ম যিটো পদ্ধতিৰ দ্বাৰা আপুনি কোনো ধৰণৰ এপছ নোহোৱাকৈ কোনো ছফটৱেৰত নোযোৱাকৈ আপোনাৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব যেনেকুৱা বেয়া বেকগ্ৰাউণ্ড হ'লেও যিমান কমপ্লেক্স বেকগ্ৰাউণ্ড হ'লেও যিমান কালাৰফুল বেকগ্ৰাউণ্ড হ'লেও আপুনি চেঞ্জ কৰিব পাৰিব আৰু লগতে আপুনি সেই বেকগ্ৰাউণ্ডটো ব্লাৰ কৰিব পাৰিব প্ৰফেশ্যনেল হিচাপত ব্লাৰ কৰিব পাৰিব বহু কিছু কৰিব পাৰিব আপোনাক কোনো ধৰিব নোৱাৰে যে আপুনি এডিট কৰা বুলি তো বন্ধুসকল আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথমতে আপোনালোকে কি কৰিব গুগল ক্ৰমত যাব গুগল ক্ৰমত যে আপোনালোকে ইয়াতে টাইপ কৰিব ৰিমুভ বিজি বুলি টাইপ কৰি আপোনালোকে সাৰ্চ কৰিব সাৰ্চ কৰাৰ লগে লগে বন্ধুসকল এটা লিংক আহিব ৰিমুভ বিজি প্ৰথমতে তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে বন্ধুসকল দেখিবলৈ পাইছে ইয়াতে এটা পেজ খোল খাইছে য'ত ৰিমুভ ইমেজ বেকগ্ৰাউণ্ড 100% অটোমেটিক্যালি এণ্ড ফ্ৰী তো আপোনালোকে ইয়াতে আপলোড ইমেজ যিটো অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে বন্ধুসকল দেখিবলৈ পাইছে মোৰ গ্যালাৰী খোল খাই গৈছে তো ইয়াতে মই যিকোনো এটা ফটো লৈ ল'ম তো বন্ধুসকল মই এটা ফটো দি দিছোঁ ইয়াতে মোৰ বেকগ্ৰাউণ্ডটো একেবাৰে বেলেগ ধৰণৰ বেকগ্ৰাউণ্ড তথাপিতো আপোনালোকে দেখিবলৈ পাব বেকগ্ৰাউণ্ডটো কেনেকৈ চেঞ্জ হৈ যায় অকমান সময় আপোনালোকে ওয়েট কৰিব লাগিব কাৰণ এডিটিং সময়খিনি তেওঁলোকে ল'ব লোৱাৰ পিছত আপোনালোকক অনলি আপোনাৰ ফটো দিব বেকগ্ৰাউণ্ড নাথাকিব তো বন্ধুসকল আপোনালোকে দেখিবলৈ পাইছে মোৰ বেকগ্ৰাউণ্ড টোটেলি নোহোৱা হৈ গৈছে কোনো ধৰণৰ এটা বেকগ্ৰাউণ্ড নাই তো বন্ধুসকল মই অৰিজিনেল ফটোটো আপোনালোকক দেখাই দি আছোঁ দেখিবলৈ পাইছে মোৰ অৰিজিনেল ফটো এইটো তো দেখিবলৈ পাইছে অৰিজিনেল ফটোত কিমানখিনি কালাৰফুল বেকগ্ৰাউণ্ড আছে মোৰ তথাপিতো ইয়াতে পাৰফেক্টলি নোহোৱা হৈ গৈছে আনকি আপোনাৰ চুলিৰ কাষত যদি আপুনি চাই ইয়াতেও চাব পাৰে কোনো ধৰণৰ এনেকুৱা নাই যে আপোনাক ক'ব পাৰি যে ইয়াতে পাৰফেক্টলি আপোনাৰ বেকগ্ৰাউণ্ডটো ৰিমুভ হোৱা নাই তো তাৰপিছত আপোনালোকে যদি এডিট কৰিব খোজে ওপৰত যি অপশ্যন আছে এডিট তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত বন্ধুসকল আপোনালোকে এডিশ্যনেল আৰু বহুত কিছু পাব যদি আপোনাৰ বেকগ্ৰাউণ্ডটো ব্লাৰ কৰিব খোজে ব্লাৰ হৈ যাব তো দেখিবলৈ পাইছে মোৰ বেকগ্ৰাউণ্ডটো এনেকুৱা আছিলে তো মই ইয়াতে যি ক্লিক কৰোঁ মোৰ বেকগ্ৰাউণ্ডটো ব্লাৰ হৈ গ'ল ইয়াতে যি ক্লিক কৰোঁ আৰু ব্লাৰ হৈ যাব ইয়াতে যি ক্লিক কৰোঁ আৰু ব্লাৰ হৈ যাব ডাইৰেক্টলি নোহোৱা কৰে ইয়াতে আহিব ইয়াতে আহি আপোনালোকৰ আৰু বেকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব দেখিবলৈ পাইছে আপোনালোকে বেকগ্ৰাউণ্ড এনেকৈ চেঞ্জ কৰি ল'ব পাৰিব পিকচাৰ ৱাইজত দেখিবলৈ পাইছে কিমান ধুনীয়াকৈ ইয়াৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গৈছে আপুনি এনেকৈ ডাউনলোড দিব পাৰিব তো আপোনালোকৰ কথা যেনেকৈ আছে সেনেকুৱাকৈ আপোনালোকে আপোনাৰ এডিট কৰি ল'ব পাৰে তাৰপিছত আহিব ফ্ৰেছ আহিব তো দেখিবলৈ পাইছে ইয়াতে ফ্ৰেছ কৰিব পাৰে আপোনালোকে ইয়াক কাট কৰিব পাৰে ইৰেজ কৰিব পাৰে ৰিষ্ট'ৰ কৰিব পাৰে যিখিনি জেগা আপোনাক লাগে এনেকৈ ৰিষ্ট'ৰ কৰি ল'ব পাৰে যদি আপোনালোকক নালাগে তেতিয়াহ'লে এইখিনি আপোনালোকে ইয়াতে ইৰেজত আহি আপোনালোকে ইয়াতে ক্লিক কৰি ল'ব পাৰে এনেকৈ ক্লিক হৈ ইৰেজ হৈ যাব তো এনেকুৱাকৈ আপুনি আপোনাৰ সেইখিনি কৰিব পাৰে আৰু ইয়াতে ওপৰত ক্লিক কৰি আপুনি বেক কৰিব পাৰে সকলো বস্তু যদি আপোনাক একোই নালাগে তেতিয়াহ'লে আপোনালোকে অনলি এইখন ডাউনলোড দিব পাৰে ইয়াতে ডাউনলোড দিবৰ কাৰণে আপোনালোকে ডাউনলোড অপশ্যনটোত ক্লিক কৰিব তো ডাউনলোড অপশ্যনটোত ক্লিক কৰাৰ লগে আপোনালোকৰ যিটো ফটো সেইটো ফটো তলত দেখিবলৈ পাইছে ডাউনলোড হৈ গৈছে অ'পেন কৰি আপোনালোকে চাব পাৰিব ফটোটো দেখিবলৈ পাইছে মোৰ ফটোৰ পিছফালে কোনো ধৰণৰ বেকগ্ৰাউণ্ড নাই আৰু সেইটো PNG ফাইলত আহি যাব যদি আপোনালোকে এডিট কৰিব লাগে তেতিয়াহ'লে আপোনালোকে এডিট কৰি থাকিব লাগিব ঘামাই থাকিব লাগিব তো এনেকুৱা ধৰণৰ কোনো কষ্ট কৰাৰ দৰকাৰ নাই আপুনি ডাইৰেক্টলি এনেকৈ কৰিব পাৰে তো ইয়াৰ পিছত প্ৰাইভেচি ক্ষেত্ৰত যদি আপোনালোকে ক'ব খোজে যে প্ৰাইভেচি কি থাকিব তো বন্ধুসকলে ইয়াতে প্ৰাইভেচিৰ ক্ষেত্ৰত ইয়াতে লিখা আছে যদি এই শব্দটো লিখা নাথাকে তেতিয়াহ'লে আপোনালোকে এনেকুৱা ৱেবছাইটত নাযাব কাৰণ ইয়াতে লিখা আছে ডোন্ট ফৰগেট টু ডাউনলোড ইউৰ ফাইল দে উইল বি ডিছকাৰ্ড অট'মেটিকেলি আফটাৰ 60 মিনিটছ এই যিটো ফটো আছে এই ফটো ডাউনলোড দিব নাপাৰিব 60 মিনিটৰ আণ্ডাৰত কাৰণ 60 মিনিটৰ ভিতৰত এই যিটো ফটো এইটো নিজে ডিলিট হৈ যাব তো কোনো ধৰণৰ আপোনালোকে প্ৰাইভেচিৰ ক্ষেত্ৰতো ভয় কৰিব লগা নাই ইয়াতে গোটেইখিনি প্ৰাইভেচি আপোনাৰ থাকিব বন্ধুসকল আপোনালোকৰ সহায়ৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ' বনাওঁ আৰু লগতে আপোনালোকৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সহায় কৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব কাৰণ যদি বেল আইকনটো ক্লিক নকৰে তেতিয়াহ'লে কেনেকৈ গম পাব যে মই কিবা এটা ভিডিঅ' দিছোঁ তো বন্ধুসকল আজিলৈ আহিলোঁ ভিডিঅ' দিছোঁ আৰু অশেষ ধন্যবাদ